ফেস কৰক, ফেস কৰক, মানুহক ফেস নকৰে। আমি ফেস কৰিছো, আমি ফেস কৰিছো কেলে, আমি সততাত আছো, আমি সততাত আছো। এজন ভ্ৰাম্যমানৰ প্ৰযোজকৰ বিৰুদ্ধে হুংকাৰ, অভিনেতা অৰূপ বৰাৰ স্বভাৱ সলনি কৰাৰো আহ্বান অভিনেতাগৰাকীৰ। তেওঁ যদি নিজৰ স্বভাৱ বাদ দিব পাৰে তেতিয়াহ'লে থিয়েটাৰ কৰক। প্ৰকৃততে আঁৰৰ কাহিনী কি, কিয় আৰু কোন থিয়েটাৰৰ বিৰুদ্ধে এই সংবাদ মেল আয়োজন? শংকৰদেৱ থিয়েটাৰ 2019-20 চনত আমি আছিলোঁ থিয়েটাৰখনত। থিয়েটাৰখন আজিৰ দিনত থিয়েটাৰখন বন্ধ হৈছে, আজি এমাহ হ'ল থিয়েটাৰখন বন্ধ হৈছে। কি কাৰণত বন্ধ হ'ল? মালিকে আজিলৈকে আমাৰ, আমি এমাহ হ'ল আজিলৈকে এটা খবৰ পোৱা নাই। ইনফেক্ট সি পাব্লিকত গৈ ফুৰিছে বা ৰাজহুৱাভাৱে গৈ ফুৰিছে যে থিয়েটাৰখন আৰ্টিষ্টৰ ছাপৰ্ট নাছিল কাৰণে বন্ধ হ'ল। চ' তেনেকৈ একো নাছিলে। আমি সেই ক্লেৰিফিকেশ্যন দিবলৈ আজি ফেচবুকখন পাতিছোঁ। শংকৰদেৱ থিয়েটাৰৰ প্ৰযোজক মানস কলিতাৰ বিৰুদ্ধে উঠিছে এই অভিযোগ। আনহাতে অভিযোগ মুক্ত হোৱাৰ বাবে অভিনেতাসকলে আয়োজন কৰিছে সংবাদমেলৰ। সংবাদমেলত ক'লে কিমান খেলি মেলিৰে আৰম্ভ হৈছিল শংকৰদেৱ থিয়েটাৰৰ ৰিহাৰ্চেল। ৰিহাৰ্চেল পিৰিয়ডটো যিমান কাষ চাপি আহিলে কাকো মই জনাত কাকো তেওঁলোকে আগধন যিটো আমি এডভান্স বুলি কওঁ কাকো দিব পৰা নাছিল, মোকো দিব পৰা নাই। যেতিয়া খোজোঁ তেতিয়া কয় যে দি আছোঁ, ৰূপটা দি আছোঁ, দিমকৈ কাকো দিয়া নাই মই জনাত। তাৰপিছত এনেকুৱা এটা নিউজ পালোঁ যে সুকন্যা আৰু দেৱাশিষ থিয়েটাৰ নাথাকে। তেওঁলোক সঁচাকৈ নাহিল ৰিহাৰ্চেললৈ, মই ৰিহাৰ্চেল গৈ পালোঁগৈ। ৰিহাৰ্চেলৰ যিটো এটমছফিয়াৰ থাকে, পৰিৱেশ থাকে, তেনেকুৱা একো পোৱা নাই মই গৈ পেলাই। খেলি মেলি মাজতে আমি ৰিহাৰ্চেল আৰম্ভ কৰিছোঁ। শিল্পীক আগধন দিয়া নাই, ঘূৰাই দিয়া নাই আয়োজক সমিতিৰ আগধন। কি কৰিব আয়োজক সমিতিয়ে? ধন নাপালে আদালতৰ দুৱাৰত্ব কৰ। ইতিমধ্যে সংবাদমেলত এই কথা স্পষ্ট কৰিছে আয়োজক সমিতিয়ে। ইতিমধ্যে আমাৰ কলাগাঁও আৰক্ষী চকীৰ লগত যোগাযোগ কৰিছোঁ, তেখেতে নম্বৰটো লৈছে সম্পাদক আৰু মালিকৰ। তেখেতক ফোন কৰিছে, ফোনটো ৰেচপন্স দিয়া নাই। ইয়াৰ পিছত যদি তেখেতে ৰেচপন্স নিদিয়ে, আমাৰ লগত কোনো যোগাযোগ নকৰে, আমি কেনেদৰে বাধ্য হ'ম? শংকৰদেৱ থিয়েটাৰ কৰ্তৃপক্ষৰ এনে কাণ্ডই হতাশ কৰি তুলিছে শিল্পীসকলক, আৰু হতাশগ্ৰস্ত শিল্পীয়ে সংবাদমেলত ক'লে এনেদৰে। আমি খুব সৰু মানুহ, আমাৰ সপোনবোৰ খুব সৰু সৰু। এই এনেকুৱা অনুষ্ঠানবিলাকত যেতিয়া আমাৰ সপোনবোৰ ভাঙি দিয়া যায়, আমাৰ আকৌ মনোবলটো আকৌ আগৰ নিচিনা হোৱাত বহুত টান হৈ যায়। মানস কলিতাক থিয়েটাৰ এৰিবলৈ দিলে অভিনেতাসকলে। আনহাতে প্ৰযোজক সংস্থাকো আহ্বান জনাইছে শিল্পীসকলৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী এইসকল শিল্পীৰ। তেওঁ ফেচ কৰিব পাৰিব নাই, প্ৰেছক নোৱাৰে। চ' এই স্বভাৱ যদি বাদ দিব পাৰে তেতিয়াহ'লে থিয়েটাৰ দুখন নালাগে, তিনিখন কৰক, চাৰিখন কৰক। আৰু যদি এই স্বভাৱ এৰিব নোৱাৰে তেনেহ'লে তেওঁ থিয়েটাৰ কৰিব নালাগে। আৰু প্ৰযোজক সন্থাকো আহ্বান জনাইছোঁ, হাত জোৰ কৰিছোঁ, আপোনালোকে অলপ ষ্টেণ্ড লওক, আপোনালোকে বুজাওক, তাওঁ মানস কলিতাক বহিলে বুজাওক যে ভাই ভাই তুমি পৰিৱেশ নষ্ট নকৰিবা, থিয়েটাৰৰ লাগিলে ইণ্ডাষ্ট্ৰিটো বদনাম নকৰিবা। ভিডিঅ' জাৰ্ণেলিষ্ট কিশোৰ হালৈৰ সৈতে ৰুবুল দাস, আছাম টকছ, গুৱাহাটী।